নমস্কাৰ প্ৰিয় দৰ্শক, ৰূপহী অসমৰ কবিতাৰ সুৰভি শিতানলৈ মই দিশ্ৰু ৰজ্জানীয়ে আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ। অসমৰ অগ্ৰণী সামাজিক সাংস্কৃতিক অনুষ্ঠান গতি অসম 25 বছৰীয়া হ'ল। বিগত সময়ত শিশুৰ শাৰীৰিক মানসিক আৰু বৌদ্ধিক বিকাশৰ বাবে কাম কৰি অহা অনুষ্ঠানটিৰ উদ্যোগত এইবাৰ ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে শিশু আলোচনী হিয়াৰ ৰামধেনুৰ সহযোগত 5 জুলাইৰ পৰা 8 জুলাইলৈ আয়োজন কৰা হৈছিল অনলাইন কবিতা আবৃত্তি কৰ্মশালা। এই কৰ্মশালাত অংশগ্ৰহণ কৰা শিক্ষাৰ্থীসকলৰ কবিতাৰে সজোৱা হৈছে ৰূপহী অসমৰ অনুষ্ঠানটি। আজি এই দ্বিতীয় খণ্ডটি সজোৱা হৈছে বিষ্ণুপ্ৰসাদ ৰাভা, নৱকান্ত বৰুৱা, চন্দ্ৰধৰ বৰুৱা আৰু শচীন্দ্ৰ অধিকাৰীৰ কবিতাৰে। আজিৰ এই খণ্ডটিত অংশগ্ৰহণ কৰিছে যোৰহাটৰ প্ৰিয়াংগন বৰা, নুমলীগড়ৰ অৱনীশ কাশ্যপ আৰু সুবাসিতা কৌশিক, গুৱাহাটীৰ মায়ং কাশ্যপ আৰু ঢকুৱাখানাৰ অত্ৰি উম প্ৰিয়া কেশৱে। আপোনালোকে চাই আছে ৰূপহী অসম। যদিহে ফেচবুকত চাই আছে তেনেহ'লে লাইক কৰিব, আৰু যদিহে আপোনালোকে এই অনুষ্ঠানটি ইউটিউবত চাই আছে তেনেহ'লে কিন্তু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। তেতিয়া আহকচোন উপভোগ কৰোঁ আজিৰ কবিতাৰ সুৰভি শীৰ্ষক অনুষ্ঠানটি। নমস্কাৰ, মোৰ নাম অৱনীশ কাশ্যপ। মোৰ ঘৰ নুমলীগড়ত। আবৃত্তি কৰিবলৈ লৈছোঁ আইতাৰ লিপষ্টি, কবি শচীন্দ্ৰ কুমাৰ অধিকাৰী। আইতাৰ দুই ওঠ ৰঙাটি লগাই সদায় চাগে তেওঁ লিপষ্টি, পিছে বাৰু ক'ত পায় কোনে দিয়ে কিনি, মনে মনে আনি দিয়ে ককাই কি জানি। এই ভাবি কথা সাৰ সুধিলো হে গৈ, হাঁহি হাঁহি আইতাই ঢেক ঢেক কৈ, বতাটোৰ পৰা আনি তামোল এখনি, শুননাক শুন আই দিলে চোন খানি, তামোলৰ গুৰিখিনি মুখত ভৰাই, হাঁহি হাঁহি আইতাই কেলেঙি লগাই, পিক কৰে ৰসখিনি দিলে উলিয়াই, দেখি মাৰ খতবা কিনো কথা পায়, ডঙা চিঙা পৰি গ'ল উঠাই তাৰ, লিপষ্টিকত কৈছোন এই ৰং ছাৰ। আইতাই ক'লে লিপষ্টিক অসমীয়া নাম তাৰ তামোলৰ পিক। নমস্কাৰ, মোৰ নাম মায়ং কাশ্যপ, মোৰ ঘৰ গুৱাহাটী। আজি মই কবি নৱকান্ত বৰুৱাদেৱৰ দ্বাৰা ৰচিত ৰং নামৰ কবিতাটি আবৃত্তি কৰিব ওলাইছো। ৰং বগলীৰ বগা ৰং, আকাশৰ নীলা, বননিৰ সেউজীয়া, এঙাৰৰ কলা, হালধিৰ হালধীয়া, মাটিৰ মটীয়া, কিছুমান গোলাপৰ ৰং গোলপীয়া, সোণৰ সোণালী ৰং, ৰূপৰ ৰূপালী, ইমান ৰঙৰ নাম লাগে। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰিয়াংগন বৰা, মোৰ ঘৰ যোৰহাটত। আবৃত্তি কৰিবলৈ লোৱা কবিতাটিৰ শিৰোনাম লঘোণ, কবি নৱকান্ত বৰুৱা। লঘোণ, একোকে নেখাওঁ আজি,
একে বারে ভুক নাই আছে যদি আধাখে চিৰা দিবা ভাল চাই দৈ মোক নেলাগে গাখীৰৰ খৰ পালে খেজুৰীৰ গুৰ নেকি লৈ আহ এইফালে নাই যদি মাল ভোক জাহাজি কলকে আন আৰু একো নেলাগে এইয়ে হব জলপান আজি যদি অহা নাই ভীম সিং পালোৱান তাৰ বাবে ভাজি থোৱা দুটামান আলোৱান পাপৰ আছিল বোলে আঙঠাত শেকচোন আচাৰো ওলাব পাৰে বিচাৰিলে চুকগুণ ৰৌ মাছ ভজা আছে তাৰো দুচকল দে এইয়ে হব লঘোণত আৰু একো নেলাগে ধন্যবাদ নমস্কাৰ মোৰ নাম সুবাসিতা কচি মোৰ ঘৰ গোলাঘাট জিলাৰ নুমলীগড়ত মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম ভাং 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 শ্ৰদ্ধাৰ কবি কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা ভাং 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 লোহাৰ শিকলি ভাং সিং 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 ডাখৰ বান্ধোন সিং খোল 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 কাৰ ফাটক খোল ভাং ভাং দুৱাৰৰ ডাং হুন হওয়া হুন হুন ঘুখিছে ৰণবি খান মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান ৰক্তেৰে ৰঞ্জিত হুৰুচ উদীয়মান হুন মুকুটৈত উজ্জ্বল আহ্বান হালোৱা হজোৱা হেৰ মজদুৰ কিষাণ মুক্তিমান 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 নমস্কাৰ মই অত্ৰিয়ম্ৰ কেশ মোৰ ঘৰ ঢকুৱাখানাত কবিতাৰ নাম ধূলিকণা মই কবি চন্দ্ৰধৰ বৰুৱা যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰে কেনে হানি হ'ব মৰিলোনে আছো মই এই কথা কেনো পৃথিৱীৰ কিমানে জানিব মই মৰিলেও দিন গলে ৰাতি হ'ব জোন বেলি ওলাই থাকিব গছত ফুলিব ফুল বতাহ বলিব নিজ বাটে নক্ষত্ৰ ঘূৰিব আজিৰ দৰেই নিতে জগত চলিব নাই তাত অকণো সংশয় এই বিশ্ব সংসাৰৰ কোনো নিয়মৰে লৰচৰ অলপো নহয় মই নোহোৱাৰ বাবে এই জগতৰ কোনো কাম পৰি নাথাকিব কামত বিভুৰি বিশাল বিশ্বই মই মৰা গমকে নেপাব অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটি মাত্ৰ ধূলিকণা মই মোৰ অবিহনে এই বিপুল সৃষ্টিৰ কেনিও অকণো হানি নাই ধন্যবাদ